মৰমত শ্ৰেষ্ঠ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে পাষ্ট কণ্টেন ষ্টেঞ্চৰ ব্যৱহাৰ সম্পৰ্কে এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষ লৈ চাবা আৰু বিষয়বস্তুখিনি বহীত লিখি ল'ব পাষ্ট টেন্সৰ দ্বিতীয় ভাগটো হ'ল পাষ্ট কণ্টেণ্ট ষ্টেঞ্চ পাষ্ট কণ্টেনষ্টেঞ্চকেই এই সম্পৰ্কে আমি ইতিমধ্যে বিতংভাৱে আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ তথাপিও অহা পাষ্ট কণ্টেনষ্ট কা বুলি আমি জানি লওঁ যি বাক্য অতীত কালত কোনো এটা কাম কৰি থকা নাইবা চলি থকা অৰ্থ প্ৰকাশ কৰে তাক পাষ্ট কণ্টেনষ্টেঞ্চ বুলি কোৱা হয় অৰ্থাৎ বাক্যৰ কাম অতীতত যেতিয়া কৰি আছিল নাইবা চলি আছিল অৰ্থ প্ৰকাশ কৰিব তেতিয়া তাক পাষ্ট কণ্টেনেষ্টেঞ্চ বুলি কোৱা হয় ইয়াত বৰ্তমানৰ লগত কোনো সম্পৰ্ক নাথাকে এই বাক্যটোত দেখা আই ৱাজ ৰিডিং এ বুক যে মই এখন কিতাপ পঢ়ি আছিলোঁ ইয়াত ৱাচ ৰিডিং মানে পৰি আছিলো অৰ্থ প্ৰকাশ কৰিছে যদি ইছ ৰিডিং থাকিলেও হয় তেন্তে পৰি আছে পৰি আছো অৰ্থ প্ৰকাশ কৰিলো হয় কিন্তু ৱাছ ৰিডিং থকাৰ কাৰণে পৰি আছিলো অৰ্থ প্ৰকাশ কৰিছে এইটো হ'ল কি আমাৰ পাষ্ট কণ্টেঞ্চটেঞ্চ বাক্য পাষ্ট কণ্টেনষ্টেঞ্চৰ বাক্য এটা শুদ্ধকৈ লিখিবলৈ হ'লে ছাবজেক্ট অনুযায়ী ৱাছ বা ৱেৰ মেইনবাৰবোৰ মনৰ লগত আইনজীজক প্লাছ অবজেক্ট বা এক্সটেনশ্যন তেন্তে আমি পাষ্ট কণ্টেনষ্টেঞ্চৰ বাক্য শুদ্ধ কৰি লিখিবলৈ হ'লে আমাৰ গঠনটো আমাৰ মনত ৰাখিব লাগিব সেইটো হ'ল কি ছজেক্ট প্লাছ ৱাছ বাৰ প্লাছ মেইন বাৰ্বৰ পাৰ্ভ ওৱানৰ লগত আইন যোজক প্লাছ অবজেক্ট এতিয়া আমি আহা পাষ্ট কণ্টেনষ্টেঞ্চৰ বাক্য আমি কেনেকৈ শুদ্ধ কৰোঁ কি কি বিষয়বস্তু থাকিলে আমি বাক্যটো পাষ্ট কণ্টেনষ্টেঞ্চৰ বাক্য বুলি ব্যৱহাৰ কৰোঁ সেই সম্পৰ্কে আমি তলত আলোচনা কৰোঁ আৰু এটা কথা মনত ৰাখিবা যে তলত দিয়া যিখিনি নিয়ম আৰু ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰিম এই নিয়ম আৰু ব্যৱহাৰখিনি সম্পূৰ্ণকৈ মনত ৰাখিব লাগিব কাৰণ যিবোৰ একজাম্পল আমি আলোচনা কৰিম সেই এক্সাম্পবোৰেই বা সেই একজাম্পলৰ দৰেই কিছুমান বাক্য পৰীক্ষাত থাকিব আমি কেনেকৈ বাক্যটো ধৰিম সেই কথাটো আমাৰ মনত ৰাখিব লাগিব অহা প্ৰথম নিয়ম ৰোল অন নম্বৰ নিয়মত দেখা যে অতীতত কি কৈছে অতীতত এটা কাম হৈ থাকোঁতে আন এটা কাম ঘটিছে ইয়াত দুটা কাম ঘটাৰ কথা উল্লেখ কৰিছে যে এটা কাম হৈ থাকোঁতে আন এটা কাম ঘটিছে ইয়াত যিটো কাম চলি আছিল যিটো কাম চলি আছিল নাইবা হৈ আছিল বুজায় চলি আছিল নাইবা কি হৈ আছিল বুজায় অৰ্থাৎ কি বাক্যত কণ্টিনিউছ হ'ব চলি আছিল নাইবা হৈ আছিল অৰ্থ প্ৰকাৰ কৰিলে সেই বাক্যবোৰ সাধাৰণতে কণ্টেঞ্চ টেঞ্চত ব্যৱহাৰ কৰা হয় তাক পাষ্ট কণ্টেঞ্চ টেন্স আৰু যিটো কাম নতুনকৈ সম্পাদন হয় কি হয় সম্পাদন হয় সেইটো হ'ল কি পাষ্ট ইনফিনিট টেন্স আকৌ দেখা নিয়মটো অতীতত এটা কাম হৈ থাকোঁতে আন এটা কাম ঘটিছে ইয়াত দুটা বাক্য আছে এটা কাম হৈ আছিল আৰু তেনে ক্ষেত্ৰত আন এটা কাম ঘটিছে ইয়াত যিটো কাম চলি আছিল নাইবা হৈ আছিল বুজাই তাক পাষ্ট কণ্টেনেন্স টেঞ্চ অৰ্থাৎ সেই দুটা বাক্যৰ ভিতৰত বা দুটা কামৰ ভিতৰত যিটো কাম চলি আছিল বুজাব সেইটো হ'ল কি পাষ্ট কণ্টেনেন্স টেঞ্চ আৰু যিটো কাম নতুনকৈ সম্পাদন হয় সেইটো হ'ল কি পাষ্ট ইনডিফিনিট টেন্স সেইটো হ'ল কি আমাৰ পাষ্ট ইনডিফিনিট টেঞ্চ অৰ্থাৎ দুটা কাম থাকিব দুটা কামৰ এটা কাম চলিয়ে থাকিব সেইটো হ'ব কি পাষ্ট কণ্টিনিউছ টেঞ্চ আৰু যিটো কাম নতুনকৈ হয় পিছত হয় সেইটো হ'ল কি আমাৰ পাষ্ট ইণ্ডিফেণ্ডিট টেঞ্চ সেইটো মধ্যে আমি পাষ্ট ইণ্ডিফেণ্ড টেঞ্চৰ বিষয়েও গম পাইছোঁ পাষ্ট ইণ্ডিফেট টেঞ্চ কি ইয়াৰ ব্যৱহাৰ কি নেক্সট দেখা ইম্পৰ্টেণ্ট বস্তু এনেকুৱা বাক্য গঠনত দুটা বাক্যৰ মাজত দুটা বাক্যৰ মাজত নাই বেয়া দুটা বাক্যৰ কি মাজত কৈছে নাই বেয়া দুটা বাইকৰ যিকোনো এটা বাইকৰ আৰম্ভণিতে ইয়াত দুটা বাক্য আছে দুটা বাক্যৰ যিকোনো এটা বাইকৰ আৰম্ভণিতে হয়েন হয়েন নাইবা কি থাকে ইয়াৰ থাকে দুটা বাক্যৰ মাজত আৰু দুটা বাইকৰ যিকোনো এটা বাক্যৰ আৰম্ভণিতে কি কি হয়ন শইল আৰু য়াকে তেন্তে এনেকুৱা বাক্য গঠনত দুটা বাক্যৰ মাজত নাইবা দুটা বাক্যৰ আৰম্ভণিতে আৰম্ভ যিকোনো এটা বাক্যৰ আৰম্ভণিতে কি থাকিব হয়েন থাকিব শুৱাইল থাকিব নাইবা য়াছ থাকিব এই তিনিটা আমাৰ মনত ৰাখিব লাগিব যে আকৌ অতীতত দুটা কাম হ'ব দুটা কামৰ এটা কাম চলি থাকিব আৰু আনটো কাম নতুনকৈ সম্পাদন হ'ব নতুনকৈ কি সম্পাদন হ'ব আৰু এনে দুটা বাক্যৰ গঠনত বাক্য দুটাৰ মাজত নাইবা বাক্য দুটা যিকোনো এটা বাক্যৰ আৰম্ভণিতে কি থাকিব হোৱেন থাকিব হোৱাইল থাকিব নাইবা কি ৱাছ থাকিব তেন্তে হয়ন হোৱেল য়ছ থাকি দুটা বাক্য থাকিলে এটা বাক্য পাষ্ট কণ্টিনিউট টেঞ্চত হ'ব আৰু আনটা বাক্য কি হ'ব পাষ্ট ইনডিফিনিট টেঞ্চত হ'ব চ' আশা কৰিছোঁ তোমালোকে নিয়মটো বুজি পাইছে ইয়াত এটা বিষয় সন্নিৱিষ্ট কৰা হৈছে এটা নোট সন্নিৱিষ্ট কৰা হৈছে অৰ্থাৎ দি সেইটো ভালকৈ মনত ৰাখিবা পাঠ পণ্টেঞ্চৰ বাক্যটো আমি সহজে ধৰিব পাৰিম অৰ্থাৎ অতীত কালত সম্পাদন হোৱা দুটা বাক্যৰ মাজত নাই ব্যায়াম দুটা বাক্যৰ যিকোনো এটা বাক্যৰ আৰম্ভণিতে হয়ন ভয়েল নাইবা এছ থাকে তেন্তে এটা বাক্য পাষ্ট কণ্টেনষ্টেঞ্চ আৰু আনটো বাক্য কণ্টেঞ্চৰ পৰা পাষ্ট ইণ্ডিফেণ্ডেঞ্চত ব্যৱহাৰ কৰা হয় নিয়মটো বাল্পে দেখা নোটটো এইটো নোট এই নোটটো হওঁ এই নোটটো ভেৰি ইম্পৰ্টেণ্ট এই নোটটো যদি আমি মনত ৰাখোঁ তেন্তে পাষ্ট কণ্টেনষ্টেঞ্চৰ বাক্য সহজে ধৰিব পাৰিম আৰু পাষ্ট কণ্টেঞ্চৰ বাক্য আমি শুদ্ধ কৰিব পাৰিম যে অতীত সম্পাদন হোৱা দুটা বাক্যৰ ভিতৰত যিকোনো এটা বাক্যৰ আৰম্ভণিতে নাইবা দুটা বাক্যৰ মাজত যদি হইন নাইবা হয়ল নাইবা এছ থাকে তেন্তে এটা বাক্য দেখিবা পাঁচট ইনফিনিটেঞ্চত আছে আৰু আনটো বাক্য আমাৰ অশুদ্ধ আছে সেই অশদ্ধটো আমাৰ পাঁচ কণ্টেনচনেছৰ বাক্যলৈ পৰিণত কৰিব লাগিব যদি পাঁচ কণ্টেনচনেছৰ বাক্যটো শুদ্ধ কৰি দিয়া থাকে তেন্তে পাষ্ট ইনফিনিটেঞ্চৰ বাক্যটো আমাৰ শুদ্ধ কৰিব লাগিব কিন্তু ইয়াত ইম্পৰ্টেণ্ট বস্তু হ'ল বাক্যটোত কি হইন হয়ল নাইবা কি থাকিব এছ থাকিব হোৱেন হইল নাইবা কি এছ থাকিব তেন্তে এই তিনিটা শব্দ আমাৰ ভালকৈ মনত ৰাখিব লাগিব এতিয়া আমি ইয়াৰে কেইটামান একজাম্পল লওঁ এক নম্বৰ এক্সাম্পল দেখা পৰীক্ষাত আমাৰ এনেকুৱা ধৰণৰে বাক্য থাকিব আৰু এই বাক্যটো কেনেকৈ পাষ্ট কণ্টেঞ্চত হ'ব সেই নিয়মটো ইতিমধ্যে গম পাইছে আমি এনেকুৱা বাক্য দেখিলে প্ৰথম আমাৰ জানিব লাগিব যে বাক্যটোত কি আছে যে আমি ইতিমধ্যে গম পাইছোঁ যে দুটা বাক্যৰ মাজত যিকোনো এটা বাক্যৰ আৰম্ভণিতে নাইবা দুটা বাক্যৰ মাজত যদি কি থাকে হয়েন হয়েল নাইবা এছ থাকে তেন্তে বাক্যটো কণ্টেঞ্চৰ পাষ্ট কণ্টিনিউছ টেনচন কনটেন্সৰ পাষ্ট কণ্টিনিউৱাছ টেনশ্যন আৰু এনে বাক্য এটা শুদ্ধ কৰাৰ্তে আমি কি কৰিব লাগিব ইয়াত এটা বেকৰ পাষ্ট ইণ্ডিফিনিট থাকিব আৰু আনটো বাক্য কি থাকিব পাষ্ট কণ্টিনিউৱাছ যিটো বাক্য শুদ্ধ আছে তাত একক কৰিব নালাগে আৰু যিটো বাক্য শুদ্ধ আছে অৰ্থাৎ বন্দনী থাকিব আৰু সেই বন্দনীটো গুচাই দি ভাৰতটো কাৰেকশ্যন কৰিব লাগিব ইয়াত দেখা পাষ্ট ইণ্ডিপেণ্ডেঞ্চৰ বাক্যটো শুদ্ধ আছে আমাৰ কি কৰিব লাগে পাষ্ট কণ্টেনচেঞ্চৰ বাক্যটো শুদ্ধ কৰিব লাগিব এতিয়া আমি জানো পাষ্ট কণ্টেনচৰ বাক্যটো শুদ্ধ কৰিবলৈ হ'লে ইয়াৰ গঠন হৈছে ছাবজেক্ট প্লাছ ৱাজ বাগাৰ প্লাছ মেমবাৰবোৰ অন লগা টাইন জোজেক্ট প্লাছ চবজেক্ট ইয়াত দেখা এনচাৰটো ফয়েন আৰু মি থাৰ এইখিনিকে আছে চি ৱাছ ৰিডিঙে বুক চি ৱাছ চিৰ লগত ৱাছ আছে ৱাছ হৈছে ইয়াত আমি আগতে গম পাইছোঁ যে ৱাচ বা ৱেৰ ব্যৱহাৰ তথাপি আজি অলপ কৈ দিওঁ ছাবজেক্টটো যদি এক বচন হয় তেতিয়া তাৰ লগত ৱাছ হয় ছাবজেক্টটো কি কি হয় এক বছৰ ছাবজেক্টটো এক বছৰ হ'লে ৱাছ হ'ব আৰু ছাবজেক্টটো বহু বছৰ হ'লে ৱেৰ হ'ব গতিকে ছাবজেক্ট শি চিটো এক বচন হয় গতিকে চিৰ লগত কি পৰিছে ৱাজ বহিছে আৰু মেইন ভাৰ্বৰ লগত কি বহিছে আইনজীজক গতিকে বাক্যটো আমাৰ সম্পূৰ্ণৰূপে শুদ্ধ হ'ল ঠিক সেইদৰে দ্বিতীয় বাক্যটো দেখা নাম্বাৰ টু ফাইল শ্বিৱাছ ৰিডিং এ বুক ছামান নক এড দ্য যে ইয়াত জা প্ৰথম বাক্যটো পাঁচ কণ্টেনিষ্টেঞ্চৰ আছে আৰু বাক্যটো কি আছে শুদ্ধ আছে কিন্তু দ্বিতীয় বাক্যটো কি আছে ভুল আছে অৰ্থাৎ বন্ধু থাকিলে তাত বাক্যটোৰ ভাৱ কাৰেকশ্যন কৰিব লাগিব ইয়াত কথাটো হ'ল ইয়াত কি আছে বাক্যটোত হোৱাইল আছে তেন্তে বাক্যটো কি পাষ্ট কণ্টেনিষ্টেঞ্চ আৰু পাষ্ট কণ্টেনিষ্টেঞ্চৰ হ'লে তেন্তে আমাৰ কি কৰিব লাগিব এটা বাক্য পাঁচ টেণ্ডিমিনিট আৰু এটা বাক্য কি পাঁচ কণ্টেন যিহেতু পাঁচ টেণ্ডিমিটৰ বাক্যটো শুদ্ধ আছে পাঁচ অশুদ্ধ আছে পাঁচ কণ্টেনিষ্টেঞ্চৰ বাক্যটো শুদ্ধ কৰিব লাগিব এতিয়া প্ৰথম বাক্যখিনি ইয়াত হয়েল হ'ব হয় ন আহিছে এইখিনি বাক্য শুদ্ধ আছে আৰু এইখিনি বাক্য আমাৰ কি কৰিব লাগে শুদ্ধ কৰিব দেখা ফাৰ্ষ্ট কণ্টিনিউ ষ্টেঞ্চৰ বাক্যখিনি শুদ্ধ আছে এইখিনি শুদ্ধ আছে আৰু এইখিনি বাক্য আমি শুদ্ধ কৰিলোঁ পাঁচ টুৱেণ্টিফিনিট তেতিয়া ছাবজেক্ট প্লাছ মেইন মাৰ ভাৰ্ট টু তিনি নম্বৰ বাক্য দেখা হোৱেন আই শ্ব হিম পাঁচ টুৱেণ্টিফিনিট সি প্লেক ক্ৰিকেট তেন্তে সি প্ৰথম বাক্যটো পাষ্ট ইউনিফিনিটো চৌদ্ধ আছে ইয়াতে একো কৰিব নালাগে তেন্তে আমাৰ এইখিনি বাক্য শুদ্ধ কৰিব লাগে কি লৈছে তোমালোকে বুজি পাইছা এতিয়া নেক্সট আৰু দুটামান বাক্য দেখা চাৰি নম্বৰ বাক্য ঠিক সেইদৰে হি ৱাছ উইপিং য়চ আছে সি পাষ্ট ইউনিফিনিটো চৈধ্য আছে পাঁচ নম্বৰ বাক্যটো থাকা হয়ন আই ইণ্টাৰ দ্য ক্লাছ দ্য টিচাৰ টিজ দ্য লেচন গতিকে বাক্যটোত শুদ্ধ এন্সাৰটো কি হ'ব তোমালোকে এন্সাৰটো নিজে কৰিবা কৰি মোক দেখুৱাবা আশা কৰিছোঁ তোমালোকে বুজি পাইছা আৰু ভালকৈ ভিডিঅ'টো চাই নোটখিনি লিখি ল'বা পৰৱৰ্তী ক্লাজৰ কাৰণে নতুন এটা পাঠ তোমালোকৰ কাৰণে আগবঢ়াই লৈ আহিম ধন্যবাদ